প্ৰত্যাহ্বান জনাবলৈ প্ৰস্তুত বিজেপিৰ দুই অভিজ্ঞ জ্যেষ্ঠ নেতা 2019ৰ নিৰ্বাচনত বিজেপিৰ পাঁচজন সাংসদৰ কৰ্তন হৈছিল টিকট ইয়াৰ ভিতৰত অন্যতম আছিল দুই প্ৰাক্তন সভাপতি ৰমেন ডেকা আৰু ৰাজেন গোহাঁই এইবাৰ দুয়োগৰাকী নেতাই নিৰ্বাচনলৈ পুনৰ মন মেলিছে এই দুই নেতাৰ সবল আত্মপ্ৰকাশে কাৰ বাবে আনিব প্ৰত্যাহ্বান প্ৰত্যাৱৰ্তনে জনাব প্ৰত্যাহ্বান আহি আছে ৰমেন ডেকা ৰাজেন গোহাঁই কাৰ বাবে প্ৰত্যাহ্বান আনিব ডেকা গোহাঁইৰ প্ৰত্যাৱৰ্তনে ৰমেন ডেকা আৰু ৰাজেন গোহাঁই অসম বিজেপিৰ দুই অভিজ্ঞ জ্যেষ্ঠ নেতা 2019ৰ লোকসভা নিৰ্বাচনত টিকট বঞ্চিত হৈছিল ৰমেন ডেকা ৰাজেন গোহাঁইকে ধৰি অসমৰ পাঁচ সাংসদ ৰাজ্যিক বিজেপিৰ এই দুয়োগৰাকী প্ৰাক্তন সভাপতিৰ ঠাইত মঙলদৈত টিকট লাভ কৰিছিল দিলীপ শইকীয়া আৰু নগাঁৱত ৰূপক শৰ্মাই টিকট বঞ্চিত হৈ দল এৰিছিল একালৰ এওঁলোকৰ সতীৰ্থ আৰ পি শৰ্মাই পৰৱৰ্তী সময়ত কামাখ্যা প্ৰসাদ তাছা ৰাজ্যসভালৈ নিৰ্বাচিত হৈছিল বিজয় চক্ৰৱৰ্তীয়ে নিৰ্বাচন নেখেলাৰ কথা ঘোষণা কৰিছিল বিপৰীতে ৰমেন ডেকা আৰু ৰাজেন গোহাঁই ঘোষণা কৰিছে নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতাৰ যদি নেতৃত্বত টিকেট দিয়ে প্ৰদান কৰে নিশ্চয় খেলিম মই 2024 চনত নিৰ্বাচনৰ কাৰণে বিচাৰিম লোকসভাৰ চিট এটা ৰমেন ডেকা ৰাজেন গোহাঁইৰ এই ঘোষণাই স্বাভাৱিকতে অসম বিজেপিত লগাব খেলি মেলি টুইষ্ট আহিব বিজেপিৰ টিকট কেন্দ্ৰিক বিষয় লৈ ৰমেন ডেকা আহিলে বাট এৰি দিব লাগিব পাৰে দিলীপ শইকীয়াই বিজেপিৰ ৰাষ্ট্ৰীয় সম্পাদক দিলীপ শইকীয়ালৈ প্ৰত্যাহ্বান অনাৰ লগতে খেলি মেলি কৰিব পাৰে গুৱাহাটী সংসদীয় সমষ্টিৰ অংকটো মঙলদৈ নহলে গুৱাহাটী লোকসভাত টিকট বিচাৰিব ৰমেন ডেকাই অৱশ্যে টিকট কোন সমষ্টিত দিব সেয়া দলীয় নেতৃত্বৰ ওপৰতহে এৰিছে বুলি কৈছে ৰমেন ডেকাই ডেকাৰ মতে বয়স এতিয়া হেঙাৰ হোৱা নাই ৰমেন ডেকাৰ যিটো বেঞ্চমাৰ্ক আজি কৰিছে সেই বেঞ্চমাৰ্কৰ বয়সৰটো মই আচলতে বহুত কম আছো গতিকে মই ভাবো দলে মোৰ কথাটো বিবেচনা কৰিব ইফালে ৰাজেন গোহাঁইৰ ঘোষণাই স্বাভাৱিকতে প্ৰত্যাহ্বান আনিব পাৰে যুৱ নেতা দীপ্তু ৰঞ্জন শৰ্মালৈ নগাঁও সংসদীয় সমষ্টিৰ টিকটৰ অন্যতম দাবীদাৰ এইবাৰ বিজেপিৰ বৰ্তমানৰ সাধাৰণ সম্পাদক দীপ্তু ৰঞ্জন শৰ্মা সমষ্টিটোৰ বৰ্তমানৰ কংগ্ৰেছী সাংসদ প্ৰদ্যুৎ বৰদলৈৰ বিজেপিলৈ অহাৰো চলি আছে চৰ্চা অৱশ্যে প্ৰদ্যুৎ বৰদলৈৰ প্ৰসংগ এৰাই চলিলে নগাঁৱৰ চাৰিবাৰৰ সাংসদ ৰাজেন গোহাঁই চাওক মই একো মন্তব্য নিদিওঁ এইটো কেন্দ্ৰীয় নেতৃত্বৰ সিদ্ধান্ত হ'ব ৰাজ্যিক নেতৃত্বৰ সিদ্ধান্ত হ'ব এই দুয়োগৰাকী অভিজ্ঞ জ্যেষ্ঠ নেতাৰ নিৰ্বাচন খেলাৰ ঘোষণাই এফালৰ পৰা ক্ৰমে টিকটৰ বাবে আশা পালি থকা নেতা বৰ্তমানৰ সাংসদ কংগ্ৰেছ এৰি বিজেপিলৈ আহিব বুলি চৰ্চাত থকা নেতালৈকে সকলোৰে মনত যে ধুমুহাৰ সৃষ্টি কৰিব সেয়া নিৰ্ঘাত ৰাজু বৰুৱা ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট আৰু ইয়াৰ সৈতে সামৰিছো আজিৰ গাঁও চহৰ জিলাৰ খবৰ বেদালৈ সুমাৰ কৃপাঞ্চলে নমস্কাৰ।